শোন দেখি ও ই কল্পনা সাগর প্ৰতি গুৰুবাৰে পূজা অৰ্চনা আৰতিৰে
সেৱা আগবঢ়োৱা হয় এই অক্ষয় শ্ৰীজী এই ধামত আছে হোম যজ্ঞাদি কৰাৰো ব্যৱস্থা বিভিন্ন প্ৰান্তৰ ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া অক্ষয় শিৰদি সাই ধাম ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ BMLT তিনিবছৰ BSc MLT তিনিবছৰ নাৰ্ছিং এছিষ্টেণ্ট এবছৰ নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান দুবছৰ লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা চোফা ডাইনিং শ্ব'কেচ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ দেৰি নকৰিব আজিয়ে আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ বিজি ৰোড নিউ বালিবাগ যোৰহাট আমাৰ ফোন নম্বৰ 9854006504 9854096512